আজি ঐক্য শান্তি আৰু ভাতৃত্ববোধৰ প্ৰতীক স্বৰূপ পবিত্ৰ মহৰম উৎসৱ। বিশ্বৰ অন্যান্য প্ৰান্তৰ লগতে অসমতো ইছলাম ধৰ্মাৱলম্বী লোকসকলে পালন কৰে মহৰম উৎসৱ। কাৰবালাৰ যুদ্ধত শ্বহীদ হোৱা হাছান আৰু হুছেইনৰ স্মৃতি সোঁৱৰি ইছলাম ধৰ্মী লোকসকলে মহৰম উৎসৱ পালন কৰি আহিছে। আৰবী মহৰম মাহৰ 10 তাৰিখে ইছলাম ধৰ্মী লোকসকলে ইজনে সিজনক দাৱাত দি অৰ্থাৎ নিমন্ত্ৰণ জনাই সুস্বাদ্য খাদ্যৰে আপ্যায়ন কৰে আৰু আনন্দ উপভোগ কৰে। আশুৰা উপলক্ষে বিয়লি ডিব্ৰুগড়তো কাৰবালাৰ মৰ্মান্তিক শোকক স্মৰণ কৰি উলিওৱা হয় তাজিয়াৰ মিছিল। তাজিয়াৰ শোভাযাত্ৰাত কাৰবালাৰ শোক নানা প্ৰতিকৃতি ৰূপত প্ৰকাশ পায়। বহু লোকে শোকৰ গীত পৰিৱেশন কৰি সমদলত অংশগ্ৰহণ কৰে। অনেকে বুকু চপিয়াই হাই হুছেইন হাই হুছেইন বুলি হুক চিৎকাৰ কৰে। কিছুৱে কাৰবালাৰ ৰক্তাক্ত স্মৃতিৰ স্মৰণত মিছিলত নিজৰ দেহত চোকা অস্ত্ৰৰে আঘাত হানি ৰক্ত নিগৰাই দুখ প্ৰকাশ কৰে। বহুতে বিভিন্ন অস্ত্ৰ শস্ত্ৰ প্ৰদৰ্শন কৰাৰ লগতে বিভিন্ন শৈলীৰ খেল, মুখেদি জুই বাহিৰ কৰা, যুদ্ধৰ আখৰা আদি প্ৰদৰ্শন কৰে। ডিব্ৰুগড় চহৰৰ বিভিন্ন প্ৰান্তৰ পৰা অহা তাজিয়া গ্ৰেহেম বজাৰ ঈদগাহত সামৰণি পৰে। আমাৰ এইটো গ্ৰেহেম বজাৰ মহৰম আখাৰা কমিটি হয়, যোনটো আপুনি পিছফালে দেখি আছে বৰ্তমান। আৰু প্ৰত্যেক বছৰৰ দৰে এই বছৰো আমি ওলাই আহিছোঁ। মানে এইটো আমাৰ মহৰমৰ মা, আমাৰ মানে ইছলামিক নতুন বছৰ হয়। আৰু তাৰ কাৰণে মই ডিব্ৰুগড়বাসীৰ লগত সমূহ অসমবাসী আৰু ভাৰতবাসীলৈ ইছলামিক নতুন বছৰৰ শুভেচ্ছা জনাইছোঁ আৰু তাৰ লগতে আপোনালোকৰ নিউজ চেনেলকো শুভেচ্ছা জনাইছোঁ। আৰু আজি আমাৰ প্ৰচেচনটো ওলাই অহা হৈছে, এইটো আপোনাৰ যুদ্ধ কলা ৰূপায়ন্তৰণ বুলি কৰা হয়। মানে 9 দিন 7 দিন আমি যিটো প্ৰেক্টিচ কৰোঁ, সেইটো আজি প্ৰচেচনৰ মাধ্যমেৰে মানে ৰাইজক দেখুওৱা হয়। এটা ছেল্ফ ডিফেন্সৰ এইটো এটা খেল হয়। আৰু ইয়াৰ পৰা আমি এতিয়া গৈ উভতি আমাৰ কাৰবালা আছে গেহেন বজাৰ ঈদগাহ মৈদানত, তাত আমাৰ এইটো মানে সামৰণি পৰিব। ব্যুৰো ৰিপৰ্ট, আৰ ভি টিভি।